নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ আলোচনাৰ বিষয় কম্পিউটাৰ মেমৰি কি। কম্পিউটাৰ এটাই ইয়াৰ ডাটাসমূহ সংৰক্ষণ কৰি ৰাখে। কম্পিউটাৰ এটাৰ ডাটাসমূহ সংৰক্ষণ কৰি ৰাখিবলৈ দুই ধৰণৰ মেমৰি থাকে। এটা হ'ল প্ৰাথমিক মেমৰি অৰ্থাৎ প্ৰাইমাৰী মেমৰি, আৰু আনটো হ'ল গৌণ মেমৰি বা ছেকেণ্ডেৰী মেমৰি। প্ৰাথমিক মেমৰি বা প্ৰাইমাৰী মেমৰিক কি বুলি কোৱা হয় জানেনে? এই প্ৰাইমাৰী মেমৰিক ৰেম বুলি কোৱা হয়। এই ৰেম শব্দটোক সম্পূৰ্ণকৈ লিখিবলৈ হ'লে আমি ৰেণ্ডম একচেছ মেমৰি বুলি লিখিব লাগিব, যিবোৰ কথা সদায় মনত ৰাখিব। এনেবোৰ প্ৰশ্ন বিভিন্ন পৰীক্ষাত অহা দেখা পোৱা যায়। আপুনি বাৰু জানেনে কম্পিউটাৰ এটাই ক্ষিপ্ৰতা কিহৰ ওপৰত নিৰ্ভৰ কৰে? এই ৰেমৰ ওপৰতেই কম্পিউটাৰ এটাৰ ক্ষিপ্ৰতা নিৰ্ভৰ কৰে। এই ৰেম অৰ্থাৎ প্ৰাইমাৰী মেমৰিত ডাটা আৰু নিৰ্দেশনাসমূহ সংৰক্ষিত কৰি ৰখা হয়, আৰু সেই ডাটা আৰু নিৰ্দেশনাসমূহ চেণ্ট্ৰেল প্ৰচেচিং ইউনিট বা চিপিইউলৈ ফলাফলৰ বাবে যায়। ৰেমত আটাইবোৰ প্ৰগ্ৰেম সংৰক্ষিত হৈ থাকে। এটা কথা মনত ৰাখিব, প্ৰাথমিক মেমৰি সীমিত হ'লে সীমাহীন ডাটা সংৰক্ষণ কৰিবলৈ গৌণ মেমৰি বা ছেকেণ্ডেৰী মেমৰি ব্যৱহাৰ কৰা হয়। ছেকেণ্ডেৰী মেমৰিত সংৰক্ষিত ডাটাসমূহ ৰেমৰ দ্বাৰা কপি কৰিব লাগিব, কিয়নো কম্পিউটাৰে ডাটাসমূহ প্ৰত্যক্ষভাৱে গৌণ মেমৰিৰ পৰা প্ৰচেছ কৰিব নোৱাৰে। ছেকেণ্ডেৰী মেমৰি বাৰু কোনবোৰ জানেনে? পেন ড্ৰাইভ, হাৰ্ড ডিস্ক আৰু DVD CD হৈছে ছেকেণ্ডেৰী মেমৰিৰ গৌণ মেমৰিৰ উদাহৰণ। প্ৰাইমাৰী মেমৰি আৰু ছেকেণ্ডেৰী মেমৰিত কম্পিউটাৰৰ ডাটাসমূহ সংৰক্ষণ কৰিব পৰাৰ বিষয়ে আলোচনা কৰিলোঁ, যদিও আমি আন এটা বিষয়ো লগতে জনাৰ দৰকাৰ। সেইটো হ'ল কম্পিউটাৰৰ মেমৰিত ডাটাসমূহ কেনেদৰে সংৰক্ষণ কৰা হয়। কম্পিউটাৰ এটাই সকলোবোৰ তথ্য মাত্ৰ দুটা সংখ্যাতে সংৰক্ষণ কৰি ৰাখে। সেই সংখ্যা দুটা হৈছে শূন্য আৰু এক। শূন্য আৰু একক বাইনেৰী সংখ্যা, যিটো এক বা শূন্য হয় তাক এক বিট বুলি কোৱা হয়। এনে আঠটা বিটৰ এটা গোটক এক বাইট বুলি কোৱা হয়। আমি বিট আৰু বাইটৰ মাজৰ সম্পৰ্ক এনেদৰে ক'ব পাৰোঁ, আঠ বিটে এক বাইট, তেনেকৈ 1024 বাইটে এক কিলো বাইট, যাক আমি 1 KB বুলি কওঁ। 1024 কিলো বাইটে এক মেগাবাইট, আমি যাক 1 MB বুলি কওঁ। 1024 মেগাবাইটে এক গিগাবাইট, অৰ্থাৎ আমি যাক 1 GB বুলি কওঁ। আজিলৈ আমি ইমানতেই সামৰিছোঁ। আজিৰ আলোচনাৰ পৰা নিশ্চয় বুজিব পাৰিছে, কম্পিউটাৰৰ ডাটাসমূহ সঞ্চয় কৰি ৰাখিবলৈ দুই ধৰণৰ মেমৰি থাকে, প্ৰাইমাৰী মেমৰি আৰু ছেকেণ্ডেৰী মেমৰি। শেষত আপোনালোকলৈ অনুৰোধ, আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব বুটামৰ কাষৰ বেল আইকনটো টিপি দিব। তেনে কৰিলে আমাৰ ভিডিঅ'সমূহ ন'টিফিকেশ্যনৰ জৰিয়তে পাই থাকিবলৈ সুবিধা হ'ব।